কথা আছিলে এই মানুহজন, এই মানুহজনৰ কথা ক'লে এনেকুৱা লাগে এওঁৰ নিচিনা ভদ্ৰ অমায়িক মানুহ এই দুনিয়াত এজনো নাই। মই এওঁৰ কোম্পানীৰ উকিল, মইতো চব জানো এওঁৰ কথা। দেউতাকে গঢ়ি থৈ যোৱা কোম্পানী, চৰকাৰৰ ডাঙৰ ডাঙৰ ঠিকাৰ কাম কৰে। দেউতাক কোৱাৰ আগতে দুই পুতেকৰ নামত সম্পত্তিখিনি উইল কৰি থৈ গৈছে, কিন্তু হাৰামীয়ে আজিলৈকে ভাইকক উইলখন দেখুওৱা নাই। মোৰ লগত তাকি থবলৈ কৈছে, কিজানিবা ভাইকে গম পায় সম্পত্তিৰ ভাগ বিচাৰে। ভাইজনকো বৰ ভাল ইঞ্জিনিয়াৰ, এই কোম্পানীৰে কাম কাজ কৰিছা। দাদাক ভাইকক বৰ মৰম কৰে, তামাম বিশ্বাস কৰে। মই বোলো বেটা গম পাই যাবি এই পগলা কুকুৰক বিশ্বাস কৰাৰ পৰিণাম কি হয়। কুকুৰ হা তুমি কাক কুকুৰ বুলিছা? হয় মানে মই তুমি কাৰ লগত কথা পাতি আছা? ইয়াতো বেলেগ মানুহ কোনো নাই, মই মনটোৰ লগতে কথা পাতি আছো। এই মনৰ লগত কথা পতা অভ্যাসবোৰ বাদ দিয়া, কিমানবাৰ ক'ব লাগে? যেনেকৈ অকলে অকলে কথা পাতি থকা নহয়, কেতিয়াবা দেখিলে ভয় লাগি যায়। চাওঁ দিয়া ক'ত কি চহী কৰিবলগীয়া। ইয়াত এটা, ইয়াত এটা আৰু এইখিনিতে হ'ব। এই দেখিছ আমাৰ ছাৰ কামত কিমান চিৰিয়াছ, এটা চহীও ভাইকক কৰিবলৈ নিদিয়ে, চব চহী নিজে কৰে। ভাইকক জানিবলৈ কিয় নিদিয়ে তেওঁ যে এজন মালিক? কাক কৈ আছা? কোন আছে সেইফালে? মানে যে যি নকওক কিয় ভাইটিয়ে কিন্তু মোক বৰ বিশ্বাস কৰে, আৰু এই বিশ্বাস যিমান দিনলৈকে টিকি থাকিব সিমান দিনলৈকে মই তাক ভৰিৰ তলত ৰাখিব পাৰিম, গোলাম বনাই খটুৱাই থাকিব পাৰিম। এটা কথা নহয় ছাৰ, আপোনাৰ ভাইটিয়ে দুদিন বিয়া কৰাব, ঘৈণীয়েক আহিব, ঘৈণীয়েকে আহি যদি প্ৰপাৰ্টিৰ ভাগ বিচাৰে তেতিয়া তাৰ ব্যৱস্থাও মই ইতিমধ্যে কৰি থৈ দিছো। সম্পত্তিৰ ভাগ বিচৰা কোনো প্ৰশ্ন উঠে? কম লেতেৰা জিনিচ নহয় দে। গালি কাক মাৰিছ? গালি পৰাৰ মনত কৈছো হলক, ঐ এসপ্তাহ শিয়ালমুৰি জন্ম হোৱা এনেকুৱা ধুৰন্ধৰ মানুহ আমাৰ এই লেতেৰা ৰাজনীতিত বহুত দেখিছো বুজিছ, কিন্তু এসপ্তাহ নেগুৰ কথাই শিয়ালমুৰি জন্ম হোৱা এনেকুৱা ধুৰন্ধৰ মানুহ ক'ৰবাত দেখিছ? কওঁ দেখিছ নেগুৰ কথাই শিয়াল ধুৰন্ধৰ? তুমি কাক কৈ আছা? মানে ৰাৱণেই যদি ৰাম হল হয় তেতিয়া ভৰত লক্ষ্মণৰ কি দশা হল হয়? আমাৰ কোম্পানীৰ বহুত ভিতৰুৱা কথা জানে, সেইকাৰণে তাক খেদিব পৰা নাই, নহ'লে ইমান দিনে মই তাক গোটেই বাহিৰ কৰি দিলোঁ। আমি দুইটাকে আমি পাম দাদা, মই আজি ডিপাৰ্টমেণ্টৰ মানুহৰ লগত কথাও পাতি নাই। নাই নাই নাই, আজিকালি কথা পাতিলে কাম নহয় নহয়, আটাইকে মাল দিব লাগিব, সেইবোৰ তোমাৰ কাম দাদা। এনেকুৱা দুই নম্বৰী কামবোৰ মই বুজিও নাপাওঁ আৰু বুজিবলৈ ইচ্ছাও নকৰোঁ। বেলেগ এদিন লৈ যাবি, বৌৰাও ভাল পাব আৰু ভনীয়েকেও খুচ হৈ যাব। খালি মই লাঞ্চটো কৰি লওঁ। কি হ'ল, আৰম্ভ হ'লে নেকি? আৰে কিয় নাযাম মই, এইটোৱে তোমাৰ লাজ প্ৰগ্ৰাম, কাউলৈকে তোমাৰ এনেকৈ লাজ ভাগ কৰা নহ'ব, সেইকাৰণে মই যাবই লাগিব। একেবাৰে শেষৰ চিটত বহি থাকিম আৰু ভাবি থাকিম কলেজত আমাৰ কেনেকৈ প্ৰথম চিনাকি হৈছিল আৰু এতিয়া কিমান বেছি চিনাকি হৈ গৈছিল।